Once more! Once more! Once more! नहीं Hello friends, welcome to my channel. So friends, আজি এই ভিডিওটো আৰু এটা নতুন ষ্টেটাস ভিডিও এডিটিং টিউটোৰিয়েল লৈ আহিছো। গাইজ ফ্ৰেণ্ড কেজন মানে কমেন্ট কৰিছিলে 𝑉𝒊𝒏𝒈ৰ টিউটোৰিয়েল আনিবলৈ আৰু জুবিন দাৰ ভিডিও আনিবলৈ। ইনষ্টাগ্ৰামৰ ৰিলছত বেকগ্ৰাউণ্ড ইফেক্ট ইউজ কৰে কেনেকৈ এডিট কৰে তাৰ ভিডিও আনিব কৈছিলে। সো আজি এই ভিডিওটো ইয়াৰ টিউটোৰিয়েল লৈ আহিছো। তোমালোকে যদি এনেকুৱা ধৰণৰ ষ্টেটাস ভিডিও এডিটিং কৰিব বিচাৰা তেনে ভিডিওটো শেষলৈকে চাই যাবা। গাইজ এই ভিডিওটো এডিটিং কৰিবলৈ CapCut এপটো ইউজ কৰিম আৰু লগতে Secured VPN এপটো প্ৰয়োজন হ'ব। যদি তোমাৰ মোবাইলত এই দুইটা এপ নাই তেনে এই ভিডিওটোৰ ডেসক্ৰিপশনটো একবাৰ চেক কৰি চাবা, ঠিক আছে? समझ रहे हो? और वो जो लाल वाला बटन है उसपे भूकंप लेके आओ या फिर भूचाल, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। Gogoi official 3K. Subscribe. তো গাইজ প্ৰথমে VPN ওপেন কৰি VPN কানেক্ট কৰি ল'ম। ইয়াৰ পিছত CapCut ওপেন কৰিম আৰু ইয়াৰ নিউ প্ৰজেক্টত ক্লিক কৰি কেইটামান ভিডিও ক্লিপ সিলেক্ট কৰি এড কৰি ল'ম। ইয়াৰ পিছত একদম শেষৰ ফালে আহি পিনি এই CapCutৰ ৱাটাৰমাৰ্কটো ডিলিট কৰি দিম। ইয়াৰ পিছত অডিঅ'ত ক্লিক কৰি এক্সপোৰ্টত ক্লিক কৰি ভিডিও এটাৰ পৰা অডিঅ'টো এক্সপোৰ্ট কৰি ল'ম। ইয়াৰ পিছত এটা লাইট ইফেক্ট দিবৰ কাৰণে এই দুইটা ভিডিও ক্লিপৰ মাজৰ যিটো ইফেক্ট দিব পৰা ই ব্যৱস্থা আছে তাত ক্লিক কৰি দিম। তাত ক্লিক কৰি এই ইফেক্টটো ক্লিক কৰি দিম আৰু ইয়াৰ ঠিক 0.2 সেকেন্ড ৰাখি এপ্লাই টু অলত ক্লিক কৰি ৰাইট অপচনত ক্লিক কৰি দিম। আৰু ইয়াৰ পিছত ভেলোচিটি ইফেক্ট দিবৰ কাৰণে ভিডিও ক্লিপটোত ক্লিক কৰি ইয়াৰ ষ্টাইলত ক্লিক কৰি দিম। ষ্টাইলত ক্লিক কৰি ইয়াত অটো ভেলোচিটি বুলি ইফেক্টটো আহিব, এই ইফেক্টটোত ক্লিক কৰি দিম আৰু এইটো এনেকৈ লোডিং হ'ব। লোডিং হৈ তো ইয়াত এনেকৈ ইফেক্টটো আহি যাব আৰু ইয়াৰ পিছৰ ক্লিপটোতো চেম এনেকৈ ইফেক্টটো দি যাম। তো এনেকৈ আটাইকেইটা ভিডিও ক্লিপতে এনেকৈ অটো ভেলোচিটি ইফেক্টটো দি কমপ্লিট কৰি ল'ম। ইয়াৰ আটাইকেইটা ক্লিপত ভেলোচিটি ইফেক্ট দি কমপ্লিট হোৱাৰ পিছত একদম ফাৰ্ষ্টত আহি যাম আৰু ইয়াত বেকগ্ৰাউণ্ড ইফেক্ট দিবৰ কাৰণে সেকেন্ড ক্লিপটোৰ একদম এণ্ডত আহি যাম। এণ্ডত আহি ইয়াক ইফেক্টত ক্লিক কৰি দিম। ইফেক্টত ক্লিক কৰি বডি ইফেক্টত ক্লিক কৰিম আৰু ইয়াত ডেকোৰেশ্যনত ক্লিক কৰি দিম। ইয়াৰ সাউণ্ড ৱেভ ইফেক্টটো এড কৰি ল'ম। ইফেক্টটো এনেকৈ এড কৰাৰ পিছত ইয়াৰ ক্লিপটো যিমানখিনিলৈকে আছে সিমানখিনিলৈকে ৰাখি দিম। ইফেক্টটো বাকীখিনি কাট কৰি দিম। ইয়াৰ পিছত 5 নম্বৰ ক্লিপটোৰ ওচৰত আহি যাম আৰু বডি ইফেক্টত ক্লিক কৰি ডেকোৰেশ্যনত ক্লিক কৰি ইলেক্ট্ৰিক শ্বক ইফেক্টটো এড কৰি ল'ম আৰু অকণমান আহি আকৌ বডি ইফেক্টত ক্লিক কৰি ডেকোৰেশ্যনত ক্লিক কৰি এই ইফেক্টটো এড কৰি ল'ম। সাত নম্বৰ ক্লিপটোৰ জেগাত আহি পিনি আকৌ বডি ইফেক্টত ক্লিক কৰি ডেকোৰেশ্যনত ক্লিক কৰি এই বেকগ্ৰাউণ্ড অৰা ইফেক্টটো এড কৰি ল'ম। ইয়াৰ পিছত 9 নম্বৰ ক্লিপটোত আহি বডি ইফেক্টত ক্লিক কৰি
আৰু ইয়াত ক্লিক কৰি ইয়াৰ মাৰ্ক অফ দ্য ডেভিল ইফেক্টটো এড কৰি ল'ম আৰু তাৰ পিছৰ ক্লিপটোত আকৌ বডি ইফেক্টত ক্লিক কৰি ইয়াৰ লেন্স আইজ 1 ইফেক্টটো এড কৰি ল'ম আৰু ইয়াৰ পিছত এনেকে আটাইখিনি ইফেক্ট এড কৰি হোৱাৰ পিছত ষ্টেটাছ ভিডিঅ'টো ৰেডি ওপৰৰ এই অপচনটোত ক্লিক কৰি আটাইখিনি ফুল কৰি এক্সপোৰ্ট কৰি ল'বা ভিডিঅ'টো